एक्चुअली ভাতকেইটা ভজা আপোনালোকক দেখাই দিলো কিন্তু এনে ভজা নাই কি বনাম হে আপোনালোকে এটা থাম্বনেইল দেখিয়ে গম পাইছে জি কি নহক আপোনালোক সকলোকে মই আমার চ্যানেলৰ উন্নতি ভিডিওলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে যেহেতু মাছ আনিছিলো লগতে মাছৰ পেটু আছে আৰু মাছৰ পেটুৰ ভিডিও যেহেতু আমার চ্যানেলত এতিয়া লৈকে দিয়া হোৱা নাই ভাবিছো অলপমান সৰুকৈ ভিডিও এটি বনাই আপোনালোকৰ লগত শেয়াৰ কৰো যি সকলে নাজানে তেওঁলোকৰ নিশ্চয় কামত আহিব আৰু বিভিন্ন ধৰণে মাছৰ পেটু বনাব পাৰি আপোনালোক যি সকলে জানে প্লিজ কমেন্ট কৰি জনাব আপোনালোকে কি দৰে বনাই মই ভাতৰে বনাও সেইবাবে আপোনালোকক ভাতৰে দেখুৱাব চেষ্টা কৰিছো আৰু বেলেগ কিবা বেঙেনাৰে বনোৱা খাই পাইছো কিন্তু মই বনাই পোৱা নাই সেইবাবে বনোৱা নাই কি দৰে বনাই আপোনালোকে কমেন্ট কৰি জনাব বুলি মই আশা কৰিলো এতিয়া আহক আমি বাকিখিনি মই কি দৰে বনাইছো হে আপোনালোকক দেখুৱাইলো ভাতখিনি ভজা হোৱাৰ পিছত মই ইয়াতে অলপ তেল দি দিলোঁ আৰু এইখিনিতে আপোনালোকক মই কি কি লৈছোঁ সেয়া দেখুৱাই দিওঁ এয়া চাওক মাছৰ পেটু আছিলে এইখিনি আৰু লগতে পিঁয়াজ এয়া জিৰা আৰু ধনিয়া আৰু জলকীয়া যিহেতু এয়া মই মইনাক নুখুৱাওঁ সেইবাবে জলকীয়া অলপ সৰহকৈ দিছোঁ আৰু ইয়াতে নিমখ আৰু হালধি দি দিম পৰ্যায়ক্ৰমে আপোনালোকক দেখুৱাই যাম চাই যাব আৰু এয়া তেলখিনি ধুনীয়াকৈ গৰম হৈছে এতিয়া ইয়াতে দি দিছোঁ পিঁয়াজ আৰু জলকীয়া এইখিনি অলপমান ভজা হৈ গৈছে মন কৰিব ইয়াতে মই আমাৰ এই জলকীয়াকেইটা দিয়া নাই পিছত দি দিম সেইবাবে ইয়াতে প্ৰথমতে শুকান জলকীয়াকেইটা দি দিছোঁ আৰু এতিয়া ইয়াতে মছলাখিনি দি দিছোঁ এইখিনি অলপমান ভাজি উঠাৰ পিছতে ইয়াতে মই হালধি এড কৰি দিছোঁ এতিয়া গোটেই মছলাখিনি ভালকৈ অলপ ভাজি ল'লোঁ তাৰপিছত আপোনালোকে নিশ্চয় ভিডিঅ'ত দেখিছে মই মাছৰ পেটুখিনি ইয়াতে লগ কৰি দিলোঁ কিন্তু মন কৰিব মাছৰ পেটুখিনি দিয়াৰ পিছত সেইখিনি কিন্তু ভাঙি ভাঙি দি দিব নহ'লে পিছত ভাল নহ'ব সেইবাবে ধুনীয়াকৈ গুড়ি কৰি দি দিব আৰু এতিয়া চাওক মই কিদৰে দিছোঁ এইখিনি এইদৰে গুড়ি কৰি দিয়া হোৱাৰ পিছত আমি ইয়াতে নিমখ এড কৰি দিছোঁ আৰু ইয়াৰে কালাৰটো ক্ৰমান্বয়ে অলপমান ক'লা হ'বলৈ ধৰিছে আচলতে মাছৰ পেটু ভাজিলে কালাৰটো এনেকুৱাই হয় আৰু এয়া চাওক কিমান ধুনীয়াকৈ গুড়ি হৈ গৈছে আৰু এতিয়া আপোনালোকক দেখুৱাইছিলে মই ফাৰ্ষ্টতে ভাত ভাজি থৈ দিছোঁ আৰু এই ভাতখিনি ইয়াতে দি দিলোঁ আৰু এতিয়া ইয়াতে জলকীয়াকেইটা দি দিলোঁ আগতে আপোনালোকক দেখুৱাই দিছিলোঁ জলকীয়াখিনি দিয়াৰ পিছত ইয়াতে মই অলপ মান ধনিয়া এড কৰি দিছোঁ আপোনালোকৰ তাত যদি ধনিয়া নাথাকে নিদিলেও কথা নাই কিন্তু ধনিয়া দিলে বিশেষকৈ চেণ্টটো খুব ধুনীয়া পোৱা যায় লগতে টেষ্টটো অলপ সুকীয়া হয় সেইবাবে দি দিছোঁ আৰু এতিয়া কথাটো হ'ল আমাৰ এইখিনি কেতিয়া ভজা হ'ব মানে আমি কেনেকৈ জানিম ভজা হ'লনে নাই আপোনালোকক মই ভিডিঅ'ত দেখুৱাই দিছোঁ চাওক এইবিলাক যেতিয়া আমাৰ ভাতকেইটা ধুনীয়াকৈ চিটিকিব ধৰে তেতিয়াই আমি জানিম যে মাছৰ পেটুখিনি ভজা হৈ গৈছে আৰু আমাৰো এইখিনি ভজা হৈ গ'ল আপোনালোকে নিশ্চয় কালাৰটো দেখি জানিছে কিমান ধুনীয়া হৈছে আৰু আশা কৰোঁ ভিডিঅ'টিৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ব যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰাৰ লগতে শ্বেয়াৰ কৰি দিব ভিডিঅ'টি ইমান ধুনীয়াকৈ শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।